তো গাইজ মানে বহুতে কমেণ্ট কৰি সুধিছিল আহুজাৰ SWX 3100 মডেলটো দেখাবি বুলি কিমান দাম হৈছে কি হৈছে যদি পাৰা ভিডিঅ' বনাই দিবি বুলি কৈ আছিল তো ভাবিলোঁ আজি ভিডিঅ'টো বনাই দিওঁ বুলি তো এইফালে চাব পাৰে তেনেকৈ আমিতো আনবক্সিং কৰিলোঁ আহুজাৰ SWX 3100 মডেলটো চাব পাৰে 6000 ৱাট প্ৰগ্ৰেম পাৱাৰ তো তেনেকৈ এইটো আমি আনবক্সিং কৰিলোঁ চাব পাৰে এইটো বক্সটো আৰু যদি আপোনালোকে ফুল ভিডিঅ'টো চাব বিচাৰে কিমান দাম হয় কি হয় তেতিয়াহ'লে ফুল ভিডিঅ'টো মই লিংকটো দি দিছোঁ আপোনালোকে লিংকটোত গৈ ধুনীয়াকৈ চাই ল'ব দেখা হ'ব আপোনালোকে তো যদি কোনোবাই ল'ম বুলি ভাবিছে ল'ব পাৰিব ইয়াৰ গ্ৰিলখন চাব পাৰে একদম হেভি গ্ৰিল হয় ফিনিচিংবিলাক চাব পাৰে একদম ধুনীয়া তো লাইভ প্ৰগ্ৰেমৰ কাৰণে ধুনীয়া হ'ব আৰু এইবাৰ আহুজাৰ হিলাই দিব মানে